আপোনাৰো আছে নেকি এইসমূহ গুণ তেন্তে সাৱধান হওক অতি শীঘ্ৰে এইসমূহ গুণ পৰিহাৰ কৰক এইসমূহ গুণে ধ্বংসৰ মুখলৈ ঠেলিব পাৰে আপোনাক কোৱা হৈছে কিছুমান গুণে মানুহক শক্তিশালী আৰু উন্নতিৰ শিখৰত উপনীত হোৱাত সহায় কৰে আপোনাৰ আচৰণ ধৈৰ্য সাহস আৰু ব্যক্তিগত গুণবোৰে আপোনাক এসময়ত উন্নতিৰ শিখৰত উপনীত হোৱাত সহায় কৰে আনহাতে কিছুমান লোকৰ এনে কিছুমান গুণ থাকে যাৰ বাবে কিছু লোকে জীৱনত কেতিয়াও উন্নতি লাভ কৰিব নোৱাৰে মানুহৰ জীৱন দুদিনীয়া বুলি ভাবিলেও এই দুদিনীয়া জীৱনত কৰিবলগীয়া বহু থাকে বহুতে এই পৃথিৱীক এনেদৰে সজাই ল'ব জানে যে তেওঁ মৰাৰ পিছতে নহয় বৰঞ্চ তেওঁ জীয়াই থাকোঁতে এইখন পৃথিৱীকেই সৰগ বনাই ল'ব জানে এনে গুণ মানুহৰ জীৱনত উন্নতিৰ সম্ভৱ পাঁচটা বিশেষ গুণৰ অধিকাৰী মানুহৰ জীৱনত কেতিয়াও উন্নতি সম্ভৱ নহয় এই পাঁচটা গুণ হৈছে এক নম্বৰতে যি মানুহে সকলো সময়তে আনক ঘৃণা কৰে আৰু তেওঁ ঘৃণা বিয়পোৱাত ব্যস্ত হৈ থাকে তেনে মানুহ শেষত নিজে ঘৃণাৰ পাত্ৰ হৈ পৰে নম্বৰ 2 কোনো কাম কৰাৰ আগতে আনে কি ভাবিব বুলি ভাবি থকা মানুহৰ জীৱনত উন্নতি নহয় আচলতে নিজৰ বিবেকে ভাল বুলি ভবা সকলো কামেই সঠিক মাত্ৰ কিবা এটা কাম কৰাৰ আগতে নিজৰ অন্তৰাত্মাক এবাৰ সুধি সেই কাম কৰিব লাগে আনে কি ভাবে তাক ভাবি থাকিলে একো নহয়গৈ নম্বৰ 3 যি লোক সদায় অসন্তুষ্ট হৈ থাকে আৰু সকলো কথাতে সদায় দুখ খুচৰি খং কৰি থাকে তেনে লোকৰ কোনো কথাতেই সন্তুষ্ট নহয় আৰু উন্নতিও নহয় নম্বৰ 4 যি মানুহে ভয় কৰে আৰু ৰিস্ক নলয় পিছ হুহুকি আহে তেওঁলোকৰ বাবে জীৱনটো বৰ সহজ নহয় তেওঁলোক প্ৰতিটো কামতে পিছ পৰি থাকে সুযোগৰ সদ্ব্যৱহাৰ কেতিয়াও তেওঁলোকে কৰিব নোৱাৰে নম্বৰ 5 নিজৰটো নাচাই আনৰ বেয়া ভাবি থকা সকলৰ কেতিয়াও উন্নতি নহয় আনক মাৰি এদিন নিজে উঠিম বুলি ভাবি থকা সকলৰ এদিন পতন নিশ্চিত গতিকে আনৰ বেয়া নাভাবি সমানে কাম কৰি যাব লাগে ফল নিজে পাব গতিকে যদি আপোনাৰো এই পাঁচটা বেয়া গুণ আছে তেন্তে অতি শীঘ্ৰে আঁতৰাবলৈ চেষ্টা কৰক আৰু সফলতা লাভ কৰক ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰি আমাক অনুপ্ৰাণিত কৰিব আৰু পেজটো ফলো কৰিব আমাক আগুৱাই যোৱাত সহযোগ কৰিব আৰু ইউটিউবত চাই থাকিলে চেনেলটো সাবস্ক্ৰাইব কৰিব ধন্যবাদ